অপমান, গোর্খাসকলক পুনৰ চৰম অপমান বিজেপি চৰকাৰৰ। প্ৰথমে এই তালিকাখনলৈ ভালদৰে মন কৰক। এইখন হৈছে সদ্য প্ৰকাশিত আগন্তুক 2021 বৰ্ষৰ চৰকাৰী বন্ধৰ তালিকা। কিন্তু এই তালিকাখনত এবাৰো স্থান নাপালে গোর্খাসকলৰ পবিত্ৰ উৎসৱ ভাতৃদ্বিতীয়া অথবা ভাইটিকাই। কেৱল নিৰ্বাচনৰ সময়তহে ৰাজ্যৰ গোর্খাসকললৈ মনত পৰা বিজেপি নেতৃত্বাধীন ৰাজ্য চৰকাৰখনে সহজ সৰল আৰু শান্তিপ্ৰিয় গোর্খাসকলক বাৰে বাৰে কৰা অপমানৰ পাৰ কৰিলে চৰম সীমা। সৌ সিদিনা বিটিচি পৰিষদীয় নিৰ্বাচনৰ এক প্ৰচাৰ সভাত অংশ লৈ অসম চৰকাৰৰ এজন প্ৰভাৱশালী মন্ত্ৰীয়ে কি কৈছিল প্ৰথমে ভালদৰে শুনক। সভাপতি ৰঞ্জিৎ দাস ডাঙৰীয়া আজি মাজবাটত আহিছে, ৰাস্তাত মোক আহোঁতে কৈ আছে, হিমন্ত ভাই এইবাৰ কিন্তু গোর্খাৰ ভাই ফুটাত বন্ধ দিবই লাগিব। কিন্তু তেওঁ নিজে গোর্খা নহয়, কিন্তু মনত ৰাখিছে গোর্খাৰ কথা, হয় নহয়? এতিয়া ৰঞ্জিত দাস ডাঙৰীয়াই যেতিয়া কৈছে যে ভাই ফুটাত বন হব লাগে, এবাৰ পুৰা অসমত বন, পুৰা অসমত বন। কাৰণ আমি বিচাৰো যে সকলো ৰাইজে সমান অধিকাৰ পাব লাগে। বিশেষকৈ প্ৰতিটো নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত গোর্খাসকললৈ মনত পৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, প্ৰতাপী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যিক বিজেপি সভাপতি ৰঞ্জিৎ দাসৰ। কিন্তু সহজ সৰল গোর্খাসকলৰ ভোট আদায় কৰি নিৰ্বাচনী বৈতৰণী পাৰ হৈ যোৱাৰ পিছত গোর্খা জনগোষ্ঠীক পাহৰি যায় এইসকল নেতাই। যোৱা বিটিচি নিৰ্বাচনৰ পূৰ্বে হিমন্ত বিশ্ব শৰ্মাই গোর্খাসকলৰ পবিত্ৰ উৎসৱ ভাতৃদ্বিতীয়াৰ দিনটো ইতিহাসত পোনপ্ৰথমবাৰৰ বাবে সম্পূৰ্ণ চৰকাৰী বন্ধৰ ঘোষণা কৰিছিল। কিন্তু নাচগানৰ মাজেৰে পাৰ হ'ল পৰিষদীয় নিৰ্বাচন, লগে লগে পাহৰি গ'ল ৰাজ্যৰ গোর্খাসকলক হিমন্ত বিশ্ব শৰ্মা তথা বিজেপি চৰকাৰখনে, যাৰ ফলত এতিয়া অধিক ক্ষোভিত হৈ পৰিছে ৰাজ্যৰ গোর্খাসকল। কিন্তু এতিয়া প্ৰশ্ন হয়, কিয় বাৰে বাৰে গোর্খাসকলক প্ৰতাৰণা কৰি আহিছে বিজেপি চৰকাৰখনে? ৰাজ্যত সদায় অৱহেলিত আৰু অপমানিত হৈ থাকিব লাগিব নেকি গোর্খাসকল? অহা 21ৰ বিধানসভা নিৰ্বাচনত ৰাজ্যৰ গোর্খাসকলে বিজেপিক ইয়াৰ প্ৰত্যুত্তৰ কিদৰে দিয়ে সেয়া কিন্তু লক্ষণীয় হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, এজি ৱেভ টিভি।